ছ' হেল্ল' এভৰিৱান ভিডিঅ' চ' লাষ্ট ওৱান টু টু ডেইৰ পৰাই বৰ্ষৰ ষ্টুডেণ্ট আমি গ' টু কলেজ কৰিছিলোঁ বা জি এন এমৰ হওক ষ্টুডেণ্টখিনিৰ বাবে আমি দুহেজাৰ চৌবিশ বৰ্ষতো কি গু কলেজ প্ৰগ্ৰাম লঞ্চ কৰিম নেকি অপেক্ষাৰ অন্ত কৰিল যিমান লাইক পাৰ্চনেলি গাইডেঞ্চ বিচাৰিছিলা কাউঞ্চেলিঙৰ কোনো ধৰণৰ আইডিয়া নাই ক'ত কেনেকুৱা ধৰণে কি কাউঞ্চিলিং হয় ক'ত গৈ কি কৰিব লাগিব অফলাইন হ'লে কি কৰিব লাগিব অনলাইন হ'লে তাত প্ৰিফাৰেঞ্চ কেনেকুৱা ধৰণে দিব লাগিব চ' তোমালোকৰ সকলোবিলাকৰ সমস্যাৰ সমাধান আহি গ'ল আৰু এতিয়া একো চিন্তা কৰিব নালাগে চ' যিমানখিনি ষ্টুডেণ্টে বৰ্তমান সময়ত বি এছ চি নাৰ্ছিঙৰ কাউঞ্চেলিঙৰ বাবে অপেক্ষা কৰি আছা চ' তোমালোক সকলোৰে সুবিধাৰ্থে দুহেজাৰ তেইছ বৰ্ষৰ ষ্টুডেণ্টখিনিৰ বাবে যেনেকুৱা ধৰণে গ' টু কলেজ প্ৰগ্ৰাম আমাৰ ফালৰ পৰা লঞ্চ কৰা গৈছিল চ' দুহেজাৰ চৌব্বিছ বৰ্ষৰ ষ্টুডেণ্টখিনিৰ বাবে আমাৰ ফালৰ পৰা গ' টু কলেজ প্ৰগ্ৰাম লঞ্চ কৰা গৈছে চ' এই গ' টু কলেজ প্ৰগ্ৰামৰ আন্দৰত যিমানখিনি ষ্টুডেণ্টে এনৰোল কৰিব ইয়াৰে ফিজ বহুত কম আৰু এইটো আনিলে আমি লিমিটেড ষ্টুডেণ্টৰ বাবে ৰাখিছোঁ ফৰ একজাম্পল এইটো আমাৰ ফাৰ্ষ্ট বেটছৰ টাৰ্গেট হৈছে হাণ্ড্ৰেড চ' যদিহে আমাৰ এশটা চিট ফিল আপ হৈ যায় দেন তাৰে পিছত আমি এই বেটছটো ক্ল'জ কৰি দিম আৰু নেক্সট আমি বেলেগকৈ বেটছ ওলোৱাৰ একো কথা ভবা নাই বিকজ আমি যিমান পাৰোঁ ইমান লিমিটেড চিটৰ লগত কাম কৰিব ট্ৰাই কৰোঁ কোৱালিটীৰ লগত চ' এইটোৰ বাবে ছ' এই যিমানখিনি ষ্টুডেণ্টে এই ক্লাছৰুম প্ৰগ্ৰেমৰ আণ্ডাৰত থাকিব সেই সকলোখিনি ষ্টুডেণ্টৰ সুবিধা আমাৰ ফালৰ পৰা আমি তোমালোকক হোৱাটচএপত ছাপভাইড কৰা যাব লগতে কাউন্সেলিঙৰ ষ্ট্ৰেটেজি দিয়া যাব উইকলি ডাউট চলভিং চেচনছ থাকিব লাইক কাউঞ্চেলিঙৰ কিবা ডাউটছ আছে কিবা বুজি নোপোৱা বস্তু আছে চ' এই বিষয়ে লগতে আমাৰ ফালৰ পৰা তোমালোকৰ ধৰি লোৱা বি এছ চি নাৰ্ছিঙৰ এডমিশ্যন পোৱাৰ পিছত তোমালোকে ফাৰ্ষ্ট ছেমিষ্টাৰ যি কুৱেশ্যন পেপাৰ আছে কুৱেশ্যন পেপাৰখিনিও দিয়া যাব লগতে ইনক্লুডিং লাইক চিনিয়ৰৰ লগত তোমালোকৰ কিছুমান এভৰি কলেজৰ ছিনিয়ৰৰ লগত কথা পতা বা কথা বতৰা পতাই দিয়া যাব বা আমার ফালৰ পৰা আমি আপটো এডমিশ্যনলৈ তোমালোকক ছাপৰ্ট প্ৰভাইড কৰিম চ এতিয়া বহুখিনি ষ্টুডেণ্টৰ মনত এটা কনফিউজন আহিব যে এই আমাৰ কলেজ প্ৰগ্ৰাম কলেজ প্ৰগ্ৰেমটোৰ আমাৰ প্ৰাইচ কিমান সো ইন জেনেৰেলি আমাৰ এই কলেজ প্ৰগ্ৰেমটোৰ প্ৰাইজ হৈছে ফাইভ হাণ্ড্ৰেড ৰুপিজ বাট অনলি লিমিটেড ষ্টুডেণ্টৰ বাবে এই কলেজ প্ৰগ্ৰেমটো আমি অনলি ওৱান নাইণ্টি নাইন ৰুপিজৰ বিনিময়তে দিছো কাউন্সেলিং আৰম্ভ হবৰ মোটামুটি যেতিয়া কাউন্সেলিং প্ৰচেছটো ষ্টাৰ্ট হব কাউঞ্চিলিং প্ৰচেছটো আপটো ধৰি লব পৰা তোমালোকৰ থ্ৰী টু ফ'ৰ মান্থ চলে ফৰ এক্সাম্পল ধৰি লোৱা কাউন্সেলিঙৰ প্ৰচেছটো ফ'ৰ মান্থ চলিলে ধৰি লোৱা জুলাই মাহত ত্ৰিছ তাৰিখৰ পৰা কাউন্সেলিঙৰ প্ৰচেছ ষ্টাৰ্ট হ'ল আপ টু চাৰি মাহ চলিলে চ' আমাৰ এই যিটো অৰ্থাৎ গ' টু কলেজ প্ৰগ্ৰাম থাকিব চ' এই গ' টু কলেজ প্ৰগ্ৰামৰ আণ্ডাৰতো চাৰি মাহৰ ভেলিডিটি থাকিব চ' চাৰি মাহত তোমালোকৰ ট'টেল যিটো কষ্ট আহিব সেইটো আহিব ওৱান নাইনটি নাইন ৰুপিচ ডেট মিনচ কি পাৰ মান্থ অনলি ফিফটি ৰুপিচ পে' কৰি তোমালোকে এই কলেজ প্ৰগ্ৰামত জইন হ'ব পাৰিবা ইয়াৰে ফিজ কেৱল ওৱান টাইম লোৱা যাব ওৱান নাইনটি নাইন ৰুপিচ এই ওৱান নাইণ্টি নাইন ৰুপিচৰ বিনিময় এডমিশ্যন লৈ তোমালোক সকলোৱে ছাপৰ্ট পাবা আৰু যিমানখিনি ষ্টুডেণ্টে আমাৰ পৰা অলৰেডি তোমালোকে বি এছ চি নাৰ্ছিঙৰ কোৰ্চটো এনৰোলমেণ্ট কৰি থৈছা বা যিটো আমাৰ মাষ্টাৰ গাইড কৰ্চ আছে ডি ফাৰ্মৰ বাবে যদিহে তোমালোকে সেই কোৰ্চটো এনৰোলমেণ্ট কৰি থৈছা তোমালোকে আৰু বেলেগকৈ আকৌ ধৰি ল'ব পৰা যিটো কলেজ প্ৰগ্ৰাম আছে সেইটো লোৱা দৰকাৰ নাই আমি অলৰেডি তোমালোকক ছাপৰ্টখিনি প্ৰভাইড কৰিম এইখিনি এই কলেজ প্ৰগ্ৰামটো এনেকুৱা ষ্টুডেণ্টৰ বাবে যাৰ ৰেংক ভাল আছে তেওঁলোকে একো আইডিয়া নাই ক'ত কেনেকুৱা ধৰণে কি হয় কি নহয় চ' তেওঁলোকৰ বাবে এই অৰ্থাৎ কলেজ প্ৰগ্ৰেম হয় যদিহে তোমালোকে জইন কৰিব বিচাৰা দেন কি কৰিব লাগিব মই তোমালোকক কৈ দিওঁ তোমালোকে স্ক্ৰীণত চাই থাকিবা মই পাৰিলে মোৰ কোনোবা এটা চাইডে তোমালোকক স্ক্ৰীণখন শ্বেয়াৰ কৰি দিম জাষ্ট মিনিট আৰু যিমানখিনি ষ্টুডেণ্টে অৰ্থাৎ কলেজ প্ৰগ্ৰামত জইন হোৱা তোমালোক সকলোৰে বিদ্যাৰ্থীয়ে আমাৰ ফালৰ পৰা আমি আপ টু এডমিশ্যন লৈ তোমালোকক ফুল্লি চাপৰ্ট পাবা লাইক যোনবিলাকে যোনখন ষ্টেট গভৰ্ণমেণ্ট মেডিকেল কলেজৰ আন্দাৰত চিট পাবা ফৰ একজাম্পল ধৰি লোৱা তোমালোকে জি এম চিত চিট পালা চ' জি এম চিত চিট পালে তোমালোকৰ ক'ত কেনেকুৱা ধৰণে কি কৰিব লাগিব এইটো যে বস্তু কৈ দিয়া যাব আৰু এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰমেশ্যন তোমালোক সকলোৰে লগত মই শ্বেয়াৰ কৰোঁ ট্ৰাষ্ট মি লাষ্ট ইয়েৰ বহুখিনি ষ্টুডেণ্টে কাউন্সেলিঙৰ ইনফৰ্মেশ্যন গম নাপালে তোমালোকে এটা কাম কৰিবা তোমালোকে নিজৰ ফ্ৰেণ্ড চাৰ্কুলৰ মাজত এনেকুৱা বহুত মানুহ পাবা যোনে বি এছ এন আৰ চুকাৰ এণ্ট্ৰেন্স এক্সাম দিছিল হয়তো তেওঁলোকৰ ৰেং বহুত ভাল আছে বা আছিল দুহেজাৰ তেইছত বাইছত বা একৈছত দিছিল চ' তেওঁলোকৰ ৰেংক ভাল আছিল বা তেওঁলোকে চিট নাপালে ৰিজন এটা আছিল যে তেওঁলোকে কাউন্সেলিঙৰ ইনফৰমেশ্যন নাপালে কাউচেলিঙৰ ইনফৰ্মেশ্যন ইমান লেটকৈ দিয়ে তোমালোকে নিজে গম নাপাবা লাষ্ট ইয়েৰ কি হৈছিল দুহেজাৰ তেইছ বৰ্ষত ফাৰ্ষ্ট কাউঞ্চেলিং হৈ গৈছিল ছ' ফাৰ্ষ্ট কাউন্সেলিং হৈ যোৱাৰ পিছত নেক্সট আৰু ছেকেণ্ড কাউঞ্চিলিঙতে কোকৰাঝাৰ মেডিকেল কলেজ এণ্ড যোৰহাট মেডিকেল কলেজ এড হৈছিল চ' ভাবিব পৰা কাউন্সেলিংটো কিমান এটা ডিফিকাল্ট প্ৰচেছ হয় চ' যিমানখিনি ষ্টুডেণ্টে ছিৰিয়াছ হয় যদিও তোমালোকে বি এছ এ নাৰ্ছিঙৰ ক্ষেত্ৰত চিৰিয়াছ হয় তোমালোকৰ মাৰ্ক ভাল আছে দেন তোমালোকে ক্লাছৰুম প্ৰগ্ৰেমৰ আণ্ডাৰত জইন হ'ব পৰা খুবেই কমফিউজ হয় চ' মই তোমালোকৰ লগত মোৰ ম'বাইলৰ স্ক্ৰীণখন শ্বেয়াৰ কৰোঁ তোমালোক সকলোৱে চাই থাকিবা

চ' মানে ইয়াতে তোমালোকৰ বেলেগ বেলেগ কৰ্চেছ আছে এই কৰ্ছেছখিনি চাব পাৰিবা একেবাৰে ওপৰত এটা কৰ্চ আহিব এছ এছ চিচ এছ বি এছ চি নাৰ্ছিং টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ গ' টু ক্লাছৰুম প্ৰগ্ৰাম এই প্ৰগ্ৰামটো ডিউৰেচন আপ টু ফ'ৰ মান্থ থাকিব হোৱাটছআপ চাপ'ৰ্ট কাউঞ্চেলিং ছাপোৰ্ট এট দ্য টাইম অফ এডমিশ্যন চাপ'ৰ্ট দিয়া যাব উইকলি ডাউট চল্ভিং চেচনছ থাকিব লগতে আমাৰ ইণ্টাৰ ইণ্টাৰেক্টিং উইথ ছিনিয়ৰ অৰ্থাৎ চিনিয়ৰছৰ লগত তোমালোকৰ কথা পতাই দিয়া যাব এভ্ৰি কলেজৰ এভ্ৰি ষ্টুডেণ্টৰ লগত চ' যিমানখিনি ষ্টুডেণ্টে এই ক কোৰ্চটো ল'ব বিচাৰা তোমালোকে অনলি ওৱান নাইণ্টি নাইন ৰুপিচ পে' কৰি মেলি এই কোৰ্চটোত এনৰল কৰিব পাৰিবা এই কোৰ্চটোত এনৰল কৰিলে তোমালোকে হাফটো এডমিশ্যন হ'লে আমাৰ ফালৰ পৰা ফুল্লি ছাপৰ্ট হ'বা যিমানখিনি ষ্টুডেণ্টে ৱেইট কৰিছিলা যদি তোমালোকৰ তাত ভাল মাৰ্ক আছে বা তোমালোকে তাৰ ভালদৰে চিট ল'বলৈ বিচাৰা ক'লে য'ত দেন তোমালোকে এই ক্লাছৰুম প্ৰগ্ৰেমৰ জড়িত হ'ব পাৰিবা আৰু এই ক্লাছৰুম প্ৰগ্ৰেমৰ জড়িত ষ্টুডেণ্টখিনিৰ আমি অসমৰ সকলো কেইখন গভৰ্ণমেণ্ট কলেজৰ ষ্টুডেণ্টৰ লগত আমাৰ যিমানখিনি ষ্টুডেণ্টে এনৰল কৰে তেওঁলোকক গাইডেঞ্চ দিবলৈ গাইডেঞ্চ চিন্তা কৰিব লাগে চ' যিমানখিনি ষ্টুডেণ্ট এই ক্লাছৰুম প্ৰগ্ৰামৰ জড়িত হ'ব বিচাৰা দেন তোমালোকৰ সুবিধাৰ্থিব এটা সৰু ইনফৰ্মেশ্যন দিওঁ তোমালোকে এটা কাম কৰিবা যদিহে তোমালোকে এই ক্লাছৰুম প্ৰগ্ৰামৰ ডাইৰেক্টলি জইন হ'ব বিচাৰা দেন তোমাল ভিডিও ডেসক্রিপশন বক্স তার লিংক পাই যাব ফার্স্ট লিংক সেই লিংকটো ক্লিক করে ডাইরেক্টলি তোমাল ওয়ান নাইনটি নাইন রুপিজ পে করলে এই ক্লাসরুম প্রোগ্রামের অন্দর জয়েন হয়ে যাবা আর তার পিছনে আমার ফলের আমি তোমাল হোয়াটসঅ্যাপ গ্রুপ এড করে দিম এইটি হল ফার্স্ট মেথড তোমাল ডাইরেক্টলি লিঙ্কত ক্লিক করা অ্যাপট ইনস্টল করা অ্যাপর ভিতর ওয়ান নাইনটি নাইন পেমেন্ট করে দিয়া হয়ে যাব এটা সেকেন্ড এন্ড ইজি ওয়ে এসে যানি স্টুডেন্টে অকান টেকনিক্যালি অ্যাওয়ারনেস নাইবা বা তোমাল টেকনিক্যাল নলেজ ইমান এটা নাই এটা কাম করবা

চ' যিমানখিনি ষ্টুডেণ্টে ৱেইট কৰি আছিলা দেন ৱেইট কৰাৰ অপেক্ষাৰ অন্ত কৰিল ফাইনেলি আমাৰ ফালৰ পৰা আমি তোমালোক সকলোৰে দুহেজাৰ তেইছ বৰ্ষৰ দৰে দুহেজাৰ চৌবিছ বৰ্ষতো ক্লাছৰুম প্ৰগ্ৰাম লঞ্চ কৰিলোঁ চ' এতিয়া যিমানখিনি ষ্টুডেণ্টে ল'ব বিচাৰো ল'ব পাৰা ফাৰ্ষ্ট হাণ্ডড্ৰেড ষ্টুডেণ্টৰহে আমি ল'ম আৰু হাণ্ড্ৰেডৰ ভিতৰত ফিফটি ষ্টুডেণ্টৰ বাবে আমি অনলি ওৱান নাইনটি নাইন ৰুপিজ প্ৰাইজতে দিম ইয়াৰ পিছত আমাৰ এই প্ৰগ্ৰামটোৰ কষ্টটো বাঢ়ি যাব চ' ইফ ইউ আৰ ইণ্টাৰেষ্টেড এন চিৰিয়েছ দেন তোমালোকে ক্ৰেছ ক্ৰেছ কৰ্চৰ ভিতৰত থকা যিটো আমাৰ ক'ব পাৰা ক্লাছ ৰুম প্ৰগ্ৰাম আছে তেন ক্লাছ ৰুম প্ৰগ্ৰেমটোত জইন কৰিব পাৰা ছ' আজিলৈ মানে আছিল যদিহে এই বিষয়ে তোমালোকে কিবা ডিটেইলছ জানিব বিচাৰা ৰিগাৰ্ডিং ক্লাছৰুম প্ৰগ্ৰাম বাছ কৰ্চ তেন তোমালোকে স্ক্ৰীণত চলা কণ্টেক্ট নাম্বাৰটোত কল বা হোৱাটছআপ কৰিবা আমাৰ ফালৰ পৰা আমাৰ টিমৰ ফালৰ পৰা ডিটেইলছ তোমালোকক বুজাই দিয়া যাব চ' আজিলৈ মানে আছিল জয় আই অসম